নমস্কার, আহকচোন আজি চেৱাই বনাওঁ। চেৱাই বনাবলৈ মই চেৱাই লৈছোঁ 50 গ্ৰাম, লগত লৈছোঁ কাজু, আলমণ্ড, কিচমিচ, ঘি, চেনি আৰু গাখীৰ। প্ৰথমতে মই চেৱাইখিনি এইধৰণে সৰু সৰু পিচ বনাই ল'ম। চেৱাইখিনি এইধৰণেৰে ভাঙি ল'লোঁ, কাজুকেইটা কাটি ল'লোঁ, আলমণ্ডকেইটাও কাটি ল'লোঁ। মই ক'বলৈ পাহৰিছিলোঁ, ইলাচি কেইটামান মই এইধৰণে থেতালি ল'লোঁ আৰু গাখীৰখিনি গৰম কৰিবলৈ মই পাতি দিছোঁ। এতিয়া বনাবলৈ আৰম্ভ কৰোঁ। এয়া মই গাখীৰখিনি এফালে পাতি দিছোঁ এটা ষ্ট'ভত, আৰু এইফালে মই চেৱৈখিনি ভাজি ল'ম। চেৱৈখিনি ভাজিবৰ কাৰণে মই ঘি ব্যৱহাৰ কৰিম। ঘি মই 4 চামুচ দিম। ঘিখিনি গৰম হৈ গ'ল, এতিয়া মই ইয়াত চেৱৈখিনি দি পেলাই চেৱৈখিনি ভাজিম। ফ্লেমটো কমাই পেলাই ভাজিম। এয়া চেৱৈখিনি ভজা হৈ গৈছে। গাখীৰখিনি যে মই উতলাই ৰাখিছিলোঁ, সেইখিনি এতিয়া ইয়াত দি দিম। গাখীৰ মই অলপ অলপকৈ দি যাম আৰু ইয়াত ফ্ৰুইটছখিনি দি দিম। কাজুখিনি দি দিছোঁ, আলমণ্ডখিনি দিছোঁ, কিচমিচখিনি দি দিছোঁ আৰু লগতে ইলাচিকেইটা মই থেতালি থৈছিলোঁ, এইকেইটাও দি দিছোঁ। দি পেলাই পুনৰ মই লৰাই দিছোঁ। গাখীৰখিনি একেবাৰতে দি নিদিব, লাহে লাহে দি থাকিলে ভাল হয়। মই আকৌ অলপ গাখীৰ দিম। এতিয়া মই ইয়াত চেনিখিনি দি দিম। চেনি এবাতি লৈছিলোঁ, সেইখিনি দি দিম ইয়াত। চেনি দিয়াৰ পাছত সঘনাই লৰাই থাকিব লাগে। এতিয়া অকণমান সময় উতলিবলৈ দিম। এয়া প্ৰায় হৈ গৈছে আৰু অকণমান গাখীৰ মই ইয়াত এড কৰিম। এতিয়া এয়া হৈ গ'ল। আপোনালোকে এইধৰণে বনাই চাব, খাই চাব, কমেণ্ট কৰি মোক জনাব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। এয়া মোৰ চেৱৈৰে দি